মই বেছিবাৰি এমি মাদ্রাসার হেডমাস্টার যোৱা 27 তারিখত মই ঘৰৰ পৰা আহিছিলোঁ স্কুলৰ মিড ডে মিলৰ পয়সা উঠাবৰ কাৰণে সেন্ট্রাল বেংকৰ পৰা মই 50,500 টকা উঠাইছিলোঁ 500 টকা মোৰ পকেটত ৰাখি 50,000 টকা এটা বান্দিল আছিল আৰু সেই বান্দিলটো মোৰ বেগৰ ভিতৰত থৈ তাৰ পিছত মই নমাজ পঢ়িবলৈ আহিছিলোঁ আৰু মছজিদৰ ভিতৰতে সেই বেখান থৈ তাৰ পিছত মই উজু কৰিবলৈ গৈছিলোঁ উজু কৰি আহি চাইছোঁ যে বেখান নাই তাৰপিছত মই বহু বিচাৰ খোজাৰ কৰাৰ পিছত মছজিদ কমিটিকো জনালোঁ তাৰপিছত বহুতে মোক এফ আই আৰ দিবলৈ কৈছিল মই এফ আই আৰ দিছিলোঁ এফ আই আৰ দিয়াৰ পিছত পুলিচ আহি তাৰপিছত ইয়াত তদন্ত কৰিলে আমাৰ মছজিদ কমিটিৰ যিটো চি চি কেমেৰাৰ ফুটেজটো চাই তেওঁলোকে দেখা পাইছিল যে তিনিজন মানুহ আহিছিল আহি এই বেগখন ধুনীয়াকৈ উঠাই লৈ গৈছিল আৰু প্ৰশাসনক জনোৱা হৈছে তাৰ প্ৰশাসন আহিছিল ইয়াতে পুলিচ আহি তাৰপিছত তেওঁলোকে ফুটেজত চাইছে আৰু মানুহখিনি যে লৈ গৈছে বস্তুটো তাৰপিছত এতিয়ালৈকে পোৱা নাই আৰু কি ক'ম আৰু ঈদৰ আগমুহূৰ্তত গোটেই মাহটো তাৰমানে স্কুলত খোৱা হ'ল খোৱাৰ পিছত দোকানৰ বাকী চাকি আছিল গোটেইখিনি পইচা মই দোকানত দিলোঁ হয় তাৰপিছত এতিয়া আৰু পইচাখিনি লৈ গ'ল তেতিয়া খুব বেয়া লাগিছে খুব ঈদৰ আগমুহূৰ্তত মই কি খোৱা পইচাখিনি মই ভৰিব লাগিব আৰু এইখিনি আৰু আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।